শিৱসাগৰ কৃষি বিভাগৰ প্ৰশংসনীয় পদক্ষেপ। ধানৰ গুণাগুণ নিৰূপণ কৰিবলৈ প্ৰদৰ্শনীমূলক ধান খেতি কৰে শিৱসাগৰৰ কালুগাঁৱৰ কিৰায়ালীৰ বৰবৰা টেকেলা গাঁৱত। ইণ্টাৰনেশ্যনেল ৰাইচ ৰিচাৰ্চ এছ'চিয়েচনৰ বিষয়ববীয়াৰ লগতে শিৱসাগৰৰ কৃষি বিভাগ আৰু আত্মাৰ সহযোগত এই প্ৰদৰ্শনীমূলক ধান খেতি কৰা হয়। স্থানীয় খেতিয়ক ৰুবুল গগৈৰ প্ৰায় দুবিঘা মাটিত 10 বিধ বিভিন্ন প্ৰজাতিৰ ধান খেতি কৰা হয় এই প্ৰদৰ্শনীমূলক খেতিত। ইয়াত আঘুনি বৰা, বাহাদুৰ চাপ এক, মালভোগ, কাটিলাহি, কেতেকী জহা, কলা জহা, কলা মাছুৰি, মাছুৰি, ৰঞ্জিত চাপ এক আৰু ৰঞ্জিত ধানৰ খেতি কৰা হয়। এইটোতো আমাৰ কাৰণে বৰ হেৰি, আমি আমাৰ বড়ো খাদ্য সংস্কৃতিৰ লগতে এই অঞ্চলৰ বিভিন্ন জনগোষ্ঠীৰ মাজত শান্তি সম্প্ৰীতিৰে যাতে এই অধিৱেশনটো আমি সাফল্যমণ্ডিত কৰিব পাৰোঁ, গতিকে বিভিন্ন জনগোষ্ঠীৰ মানে জড়িত এই অঞ্চলটো বা এই অঞ্চলৰ বিভিন্ন ভাষা ভাষী লোকে আমাৰ বড়ো খাদ্য সভাৰ এই অধিৱেশনত সহযোগ কৰাৰ কাৰণে নিশ্চয় আগবাঢ়ি আহিব। আমি আশাবাদী এই ক্ষেত্ৰত তামোলপুৰৰ এটা গৌৰৱ, আৰু আগৰ পৰাও আমি দেখি আহিছোঁ তামোলপুৰৰ বিভিন্ন জনগোষ্ঠীয়ে বিভিন্ন সভা সমিতি কৰি আহিছে, আৰু এই ক্ষেত্ৰত যোৱা 87ত যিটো অধিৱেশন হৈছিল তাতো আমি ছাকচেছ হৈছিলোঁ। গতিকে আমি আশাবাদী এইবাৰো আমাৰ অধিৱেশনটোৱে তামোলপুৰৰ গৌৰৱ কঢ়িয়াই আনিব পাৰিব। ইয়াত বিভিন্ন শ্ৰেণীৰ ৰাইজে আহিছে, বিভিন্ন জাতি জনগোষ্ঠীৰ ৰাইজে নাৰা কাটিব আহিছে। আজিৰ পৰাই আৰম্ভ হৈছে আৰু পৰ্যায়ক্ৰমে আৰু আহিব। বিভিন্ন গাঁৱক আমি মাতিম আৰু সকলোৱে ভলেণ্টিয়াৰী ছাৰ্ভিচ দিছে, আৰু খুব আনন্দিত হৈছোঁ আমি যে বিভিন্ন জাতি জনগোষ্ঠীৰ ৰাইজে আমাক সহায় সহযোগিতা আগবঢ়াইছে। শিৱসাগৰৰ পৰা পাৰ্চতি গগৈ, ৰিপৰ্ট নৰিছ নাও।